নমস্কাৰ বন্ধুসকল, চি হেল পাৰ্চনলৈ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। যিহেতু চৰকাৰে ঘোষণা কৰিছে যে 50,000 নতুন প্ৰাৰ্থীক 26 মে' তাৰিখে নিযুক্তি পত্ৰ দিয়া হ'ব বুলি তেওঁ চৰকাৰে যিহেতু ঘোষণা কৰিছিলে, কিন্তু বৰ্তমান সময়ত এটা নতুন নিউজ আহিছে বা লেটেষ্ট নিউজ এটা আহিছে যে 26 মে' নহয় 25 মে' তাৰিখতহে দিয়া হ'ব এপইণ্টমেণ্ট লেটাৰ। আৰু প্ৰথমতে 11 মে' তাৰিখতে যিহেতু দিয়া কথা আছিলে, কিন্তু 11 মে' তাৰিখত মানে অমিত শ্বাহ ডাঙৰীয়া যিহেতু অসমত উপস্থিত থাকিব নোৱাৰিলে, যাৰ কাৰণে 26 মে' তাৰিখে তেওঁলোকে এপইণ্টমেণ্ট লেটাৰসমূহ দিব বুলি ঘোষণা কৰিছিলে। কিন্তু বৰ্তমান সময়ত এটা লেটেষ্ট নিউজ আহিছে যে 26 মে' নহয় 25 মে' তাৰিখতে দিব এপইণ্টমেণ্ট লেটাৰ হ'ব। অসমৰ এটা আগশাৰী নিউজ চেনেলৰ চিফ এডিটৰ অতনী হোৱা ডাঙৰীয়াই পষ্ট এটা শ্বেয়াৰ কৰিছে, টুইটাৰযোগে পষ্ট এটা শ্বেয়াৰ কৰিছিলে। এপইণ্টমেণ্ট লেটাৰ ডিষ্ট্ৰিবিউচন প্ৰগ্ৰেম অফ নিউলি এপইণ্টেড ইউথ প্ৰিপণ্ড টু মে' 25 ইনষ্টেড অফ মে' 26 ডিউ টু চেঞ্জ ইন অমিত শ্বাহ শ্বিডিউল। অমিত শ্বাহৰ শ্বিডিউলৰ কাৰণে 26 মে' পৰিৱৰ্তে 25 মে' তাৰিখে এপইণ্টমেণ্ট লেটাৰ দিব বুলি ঘোষণা কৰিছে অতনু ভুঁয়া ডাঙৰীয়াই পষ্টযোগে শ্বেয়াৰ কৰিছে। গতিকে অতনু ভুঁয়া ডাঙৰীয়াই যিহেতু DY365ৰ চিফ এডিটৰ, অসমৰ এটা আগশাৰী নিউজ চেনেল, গতিকে তেওঁৰ কথা বিশ্বাস নকৰা বুলি ক'ব নোৱাৰি, তেওঁৰ কথা বিশ্বাস কৰিব পাৰি বুলি ক'ব পাৰি। যিহেতু তেওঁ আগতে ঘোষণা কৰিছিলে যে Grade 3, Grade 4 কোনো ধৰণৰ ৱেইটিং লিষ্ট বা ছেকেণ্ড লিষ্টৰ ব্যৱস্থা নাথাকে বুলি তেওঁ শ্বেয়াৰ কৰিছিলে। গতিকে সেইটো এতিয়ালৈকে হৈ আছে, সেইটো শুদ্ধ হৈ আছে। গতিকে এইটো আমি শুদ্ধ বুলি ধৰিব পাৰোঁ। 26 মে'ৰ পৰিৱৰ্তে আপোনালোকে 25 মে' তাৰিখেই পাব এপইণ্টমেণ্ট লেটাৰসমূহ, যি 50,000 নতুন প্ৰাৰ্থীক তেওঁলোকে চৰকাৰে নিযুক্তি পত্ৰ দিব বুলি ঘোষণা কৰিছিলে। সেই 50,000 নতুন প্ৰাৰ্থীয়ে 26 মে'ৰ পৰিৱৰ্তে পাব 25 মে' তাৰিখে নিযুক্তি পত্ৰসমূহ। আৰু যিসকলে সেই অনুষ্ঠানত অংশগ্ৰহণ কৰে তেওঁলোকে হয়তো তাতে যাব পাৰিব, হয়তো বহু সকলে তাতেতো এপইণ্টমেণ্ট লেটাৰ পোৱাটো সম্ভৱ নহয়। 50,000 প্ৰাৰ্থীৰ ভিতৰত হয়তো 15-20 জনে হয়তো পাব, আৰু বাকীসকলে যিহেতু ঘৰতেই তেওঁলোকে অনলাইন যোগে উলিয়াব পাৰিব। গতিকে আপোনালোকক জনাই দিছে যে 26 মে' নহয় 25 মে' তাৰিখে আপোনালোকে এপইণ্টমেণ্ট লেটাৰ পাব।